নমস্কার স্বাগতম জানিয়েছা খবরগর আরম্ভিতে ছত্তিশগড় বাতর ছত্তিশগড়ত মাওবাদীর ভয়ংকৰ আকো এটা আক্রমণের ঘটনা যত নিরাপত্তারক্ষীর সহ সংঘর্ষ তিনগী মহিলাকে ধৰি নগৰাকী নক্সালবাদী নিহত হৈছে নারায়ণপুর আৰু কাংকিৰ জেলার সীমান্তত আক্রমণের ঘটনা সংঘটিত হয়েছিল এটা ভিতৰতে নিৰাপত্তা ৰক্ষীৰ হৈতে মাওবাদীর এয়া হৈছে দ্বিতীয়টো আক্রমণ দ্বিতীয় আক্রমণের ঘটনার পিছতে অধিক কটকটিয়া করে তোলা নিরাপত্তা ব্যবস্থা ঘটনাস্থলীর নিরাপত্তা একটা এ কে ফর্টি সেভেনকে ধরে বিপুল পরিমাণের অস্ত্র শস্ত্র গোলা বারু বিস্ফোরক সামগ্রী উদ্ধার করব সক্ষম হয়েছে এই সংঘর্ষ নিরাপত্তারক্ষী হতাহত হওয়া নাই সৌভাগ্যক্রমে রাজ্যের উপমুখ্যমন্ত্ৰী বিজয় শর্মায় প্রকাশ করেছে এই তথ্যখিন্তিশগড় দুটা পক্ষে এটা পক্ষে ভিতরতে দুটা ঘটনা মাওবাদীর আক্রমণের ঘটনা AK47 अष्टहष्ट गोला बारूद विस्फोटक बहु सामग्री জব্দ করা হইছে 15 দিনৰ অর্থাৎ এটা পহেকদ নিৰাপত্তা ৰখীৰ হৈতে ইয়া নকশাল উগ্ৰপন্থীৰ দ্বিতীয়টো आक्रमणৰ ঘটনা ছত্তিশগড়ত মাৱবাদীৰ आक्रमणত 9 जनाৰ মৃত্যু মহিলাৰ হৈতে 29 এপ্ৰিল ইয়াকে কাল ৰাত শে সার্চিং অপৰেশ্বন শুরুকিয়া গয়া আথা যো যাকৰ আজ সুবাহ 6 বজে যহা পৰ নারায়ণপুর আৰু কাংकेर কা সীমা মেলতা হ এবুজমাৰ ক্ষেত্ৰমৈ वहाँ पर नक्सलियों से मुठभेड़ हुई और उसमें तीन महिला और छः पुरुष नक्सली मारे गए हैं कोई भी जवान हताहत नहीं हुआ है किसी को खरोच भी नहीं आई ए के सेवन राइफल जब्त हुआ है और बहुत सारे और आयुध जब्त हुए हैं एमिनेशन बहुत जब्त हुआ है उनका रसद खाने पीने का काम सामान वह भी जब्त हुआ है ये सारी चीज़ें जब्त हुई हैं परंतु अभी नौ नक्सलियों के शव बरामद कर किया जा चुके हैं हमारे कोई जवान उनको खरोच भी नहीं आई है लगभग 45 किलोमीटर मुख्यालय से 45 किलोमीटर दूर जा कर के ये ऑपरेशन किया गया है ये बहुत बड़ी सफलता है सफलता के लिए डीआरजी और एसटीएफ के जवान जिनकी संयुक्त पार्टी ने ये ऑपरेशन किया था वो बधाई के पात्र हैं और सभी लोग बधाई के पात्र हैं मैं पुनः इस समय भी आग्रह करता हूँ नक्सलियों से उनमें भटक चुके लोगों से कि विष्णुदेव जी की सरकार बातचीत चर्चा के माध्यम से इस मसले का हल चाहती है हर हाल में कोई एक नक्सली कोई दो नक्सली कोई छोटा ग्रुप या कोई बड़ा ग्रुप जो भी बात करना चाहे वीडियो कॉल के माध्यम से बात करना चाहें या किसी मीडिएटर के थ्रू बात करना चाहें पुनर्वास की अच्छी व्यवस्थाओं के साथ उनसे आग्रह है वो मुख्यधारा में वापस लौटें और समाज के साथ आगे बढ़ें মূল সুতিলৈ উভতিবলগীয়া আছিল আহ্বান আন কিছু খবৰ কোকৰাঝাৰ লোকসভা সমষ্টিত এইবাৰ কিমান সুৰক্ষিত হাগ্ৰামা মহিলাৰীৰ দল বি পি এফৰ ভৱিষ্যত কিয় ছমাহ ধৰি নিষ্ক্ৰিয় হৈ আছিল প্ৰাক্তন মন্ত্ৰী প্ৰমীলা আলী ব্ৰহ্ম ইউ পি পি এল দলৰ নেতাৰ টকাৰ ওপৰত হোৱা ভাইৰেল ফটোক লৈ কি কি ক'লে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত তেওঁৰ সৈতে কথা পাতিছিলে আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্তই এক ৰিপৰ্ট আগবঢ়াইছোঁ এটা সমষ্টি লোকসভা সমষ্টি অন্যতম এটা লোকসভা সমষ্টি প্ৰতিগৰাকী লোকৰ ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ থকা এটা সমষ্টি হৈছে কোকৰাঝাৰ লোকসভা সমষ্টি আৰু সেই কোকৰাঝাৰ লোকসভা সমষ্টিত এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ আৰু এই মুহূৰ্তত মোৰ সৈতে আছে প্ৰাক্তন মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম প্ৰমীলা ৰাণী ব্ৰহ্ম বুলি ক'লেই প্ৰতিগৰাকী লোকৰ চিনাকি এটা নাম এই মুহূৰ্তত তেখেত মোৰ সৈতে উপস্থিত আছে মই তেখেতৰ সৈতে কেইটামান কথা পাতিবলৈ চেষ্টা কৰিম কেইটামান প্ৰশ্ন আছে তাৰ উত্তৰ ল'বলৈ চেষ্টা কৰিম অন কেমেৰাত প্ৰথমে বাইদেউ আপোনাক নিউজ এইটিন অসম নৰ্থ ইষ্টলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ থেংক ইউ ভালে আছে নিশ্চয় আছো ভালে আছো মানুহগৰাকী আগৰ নিচিনাই হৈ আছে হাঁহিও আগৰ নিচিনা হৈ আছে স্বাস্থ্যটো অকণমান কিবা তল ওপৰ হৈছে নেকি হৈছিলে অলপ হৈছিলে হাৰাৰ কাৰণে দুখত মই ভাতে খোৱা নাছিলোঁ কিমান দিন ভাত খোৱা নাছিলে ছয় মাহলৈকে নাই খোৱা মই দুই চামুচ দুই চামুচ খাইছোঁ ইয়াৰ পিছত একো নাই খোৱা সেইকাৰণে মনৰ দুখত মই নিজকে মানি ল'ব পৰা নাই কাৰণ মই হাৰা মানুহ নহয় মোক জবৰদস্তি হৰুৱাইছে সেই দুখত মই মানে একদম খাব পৰা নাই আমি যিহেতু লোকসভা নিৰ্বাচনৰ বতৰ গতিকে তাৰ ওপৰত কেইটামান কথা পাতিম কি ভাবে এইবাৰ কোকৰাঝাৰ লোকসভা সমষ্টিত কংগ্ৰেছৰ আছে বি পি এফৰ কাম্পা বৰগৈয়াৰী আছে তাৰপিছত ইউ পি পি এলৰ আছে ইউ পি পি এল বিজেপি অগপ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আছে আৰু সমান্তৰালভাৱে গণ সুৰক্ষা পাৰ্টীৰ বা জি এছ পিৰ যিগৰাকী প্ৰাৰ্থী তেখেত আছে এইবাৰ কি ভাবে যিহেতু কোকৰাঝাৰ লোকসভা সমষ্টিৰ এইবাৰ নিৰ্বাচনী বতাহটো অধিক গৰম কি ভাবে আপোনাৰ মতে এনে আমাৰ ফিল্ডত কোনো কেণ্ডিডেটৰ কোনো নাম গোন্ধ নাই আমাৰ বাৰগৰাকী কেণ্ডিডেট আছে মাত্ৰ দুইটা কেণ্ডিডেটৰ নামেই উচ্চাৰিত হৈ আছে যে এক নম্বৰৰ আছে খাম্পা বৰগেয়াৰী খাম্পা বৰগেয়াৰী হ'ল আমাৰ বি পি এফ দলৰ কেণ্ডিডেট হয় প্ৰাৰ্থী হয় আৰু অন্য এটা হৈছে যাৰ লগত আমি যুঁজিয়া চুইচা যিটো দলৰ লগত আমাৰ যুদ্ধ হৈ আছে সেইটো ইউ পি পি এল ইউ পি পি এল এই দুটা দলৰ কথাই মানে ৰাইজে জানে অন্য দলটো ৰাইজে এতিয়ালৈকে গমেই নাপায় তেওঁলোকৰ কথাটো নাম গন্ধই নাই আৰু কোকৰাঝাৰ লোকসভা সমষ্টিৰ বিভিন্ন ৰাইজক যদি সোধা যায় কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী কোন নাজানে নাম নাজানে হয় হয় এনেকুৱা ধৰণৰ হৈ আছে কংগ্ৰেছে এগৰাকী কেণ্ডিডেট দিছে তথাপি তেওঁ ফিল্ডত কাম কৰা মানুহ যিহেতু নহয় সেইকাৰণে তেওঁৰ নামটো নাথাকিব তথাপিও তেওঁ যুঁজি আছে যুঁজি থাকক কিন্তু মেইন যুঁজটো হৈছে আমাৰ বি পি এফ আৰু ইউ পি পি এফ দলৰ মানে বি পি এফ আৰু ইউ পি পি এলৰ মাজত এইবাৰ নিৰ্বাচনী যুঁজখন হ'ব এতিয়া কথাটো হ'ল ইউ পি পি এলৰ যিগৰাকী প্ৰাৰ্থী জয়ন্ত বসুমতাৰী তেখেতক মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাহস দিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কোকৰাঝাৰত আছে দুদিনকৈ কোকৰাঝাৰত তেওঁ থিতাপি লৈছে নিৰ্বাচনী প্ৰচাৰ চলাইছে জয়ন্ত বসুমতাৰীৰ হৈ অৰ্থাৎ ইউ পি পি এলৰ প্ৰাৰ্থীগৰাকীৰ হৈ আপুনি কিমান দূৰ ভাবে যে মুখ্যমন্ত্ৰীগৰাকীৰ এই নিৰ্বাচনী প্ৰচাৰে বি পি এফৰ দুৰ্গত বা এই কোকৰাঝাৰত কাম কৰিব এতিয়া ৰাইজৰ মাজত কোন কি কৰে এইটোৰে কথা নাই এই তিনিটা বছৰ যে হাগ্ৰামা বিদায় চলি আছে আৰু এই মুহূৰ্তত গুৱাহাটীত যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী কেম্পেইন কৰি আছে গুৱাহাটী সমষ্টিৰ বাবে অভিযান নিৰ্বাচনী প্ৰচাৰ আৰু ডঃ হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত ৰাজঘৰত উপস্থিত হৈছে আজি চাৰিখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি দলীয় প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰীগৰাকীৰ ৰাজগড়ৰ পৰা পোনপটীয়া দৃশ্য মহন্তকে আদি কৰি মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল আমি সকলোৱে জানো যে অহা সাত তাৰিখে আমাৰ গুৱাহাটীত লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব ইতিমধ্যে আমাৰ অসমত দুটা পৰ্যায়ৰ নিৰ্বাচন হৈ গ'ল আৰু সাত তাৰিখে গুৱাহাটী কোকৰাঝাৰ বৰপেটা আৰু ধুবুৰী আমাৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আমি সকলোৱে জানো যে লোকসভা নিৰ্বাচনত আমি যেতিয়া ভোট দিওঁ আমি সমগ্ৰ দেশৰ প্ৰতিচ্ছবিখন সন্মুখত ৰাখি আমি ভোট দিওঁ কাৰণ বিধানসভা নিৰ্বাচন যেতিয়া আহে তেতিয়া আমি ৰাজ্যৰ মুখ্যমন্ত্ৰী এজন নিৰ্বাচিত কৰোঁ আৰু যেতিয়া লোকসভাৰ নিৰ্বাচন আহে আমি সকলোৱে চিন্তা কৰোঁ যে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী কোন হোৱা উচিত আজি আমাৰ ভাৰতবৰ্ষত বিজেপি দল আৰু বিজেপি দলৰ বিৰুদ্ধে আন কেইবাটাও দল আছে বিজেপি দলে কৈছে যে যদি লোকসভাত বিজেপি দল বিজয়ী হয় এন ডি এ দল বিজয়ী হয় তেতিয়াহ'লে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী পাতিম কিন্তু বিৰোধী দলে এই পৰ্যন্ত আমাক কোৱা নাই যে বিৰোধী দলক ভোট দিলে আমি কাক প্ৰধানমন্ত্ৰী হিচাপে পাম আমি বিৰোধী দলৰ বহুত নেতা দেখোঁ বহুত দল আছে তেওঁলোকে নিজৰ ভিতৰত মিত্ৰতাও কৰোঁ বুলি কয় নকৰোঁ বুলিও কয় কিন্তু তেওঁলোকৰ নেতা কোন তাক আমি কোনেও নাজানো আমি ভোট দিয়াৰ সময়ত নিজেও নাজানো যে আমি যদি কংগ্ৰেছক ভোট দিওঁ প্ৰধানমন্ত্ৰী কোন হ'ব কিন্তু বিজেপিক ভোট দিলে আমি জানো যে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী কোন হ'ব আমি যদি অলপ চিন্তা কৰোঁ কভিডৰ সময়ত আমি সকলোৱে জানো যে আমাৰ দেশখন কেনেকুৱা এটা পৰিৱেশৰ সন্মুখীন হৈছিলে সেই সময়ত আমি যদি ধৰি লওঁ যে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী নাছিলে বা অসমত বিজেপি চৰকাৰ নাছিলে আৰু সেই সময়ত দেশত কংগ্ৰেছ চৰকাৰ আছিলে ৰাহুল গান্ধী দেশত প্ৰধানমন্ত্ৰী আছিলে আমাৰ দেশখনে কভিডৰ মহামাৰীৰ পৰা আমি ৰক্ষা পাব পাৰিলোহেঁতেন নেকি ততাতৈয়াকৈ এবছৰৰ ভিতৰত ভেকচিন নিৰ্মাণ কৰি ৰাইজক ভেকচিন দিব পৰা শক্তি আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক বাদ দি দেশৰ আন প্ৰধানমন্ত্ৰী এজন থাকিলে সেই কাম সম্ভৱ হ'লহেঁতেন নেকি আজি আপোনালোকে চাওক কংগ্ৰেছৰ দিনত আমাৰ দেশত বাৰে বাৰে সন্তাসবাদীৰ আক্ৰমণ হৈছিল বোম্বাইত আক্ৰমণ হৈছিলে গুৱাহাটী কলিকতা পৃথিৱীৰ আন আন দেশৰ লগতে আমাৰ ভাৰতবৰ্ষটো এসময়ত উপাৰ্য পৰি সন্তাসবাদীৰ আক্ৰমণ হৈছিল কংগ্ৰেছৰ চৰকাৰ থাকোঁতে হায়দৰাবাদত বোমা ব্লাষ্ট হয় মহাৰাষ্ট্ৰত বোমা ব্লাষ্ট হয় কিন্তু কোনেও প্ৰত্যুত্তৰ দিব পৰা নাছিল ছাব্বিছ এঘাৰৰ দৰে মুম্বাইত জঘন্য অপৰাধো যেতিয়া হৈছিল তেতিয়াও আমাৰ সেনা বাহিনী সম্পূৰ্ণ নিৰুত্তৰ হৈ বহি আছিলে আমি সকলোৱে জানিছিলোঁ যে কাশপ পাকিস্তানৰ পৰা ভাৰতলৈ আহিছে ভাৰতত তেওঁলোকে ইমান ঘৃণনীয় অপৰাধ কৰিছে আমি এড্ৰেছটো জানিছিলোঁ ক'ৰ পৰা আহিছে কিয় আহিছে আমি জানো কিন্তু আমি প্ৰত্যুত্তৰ দিব পৰা নাছিলোঁ ভাৰতীয় হিচাপে আমি ভাবিবই পৰা নাছিলোঁ যে আমি পাকিস্তানৰ বুকুত গৈয়ো আমি আক্ৰমণৰ উত্তৰ দিব পাৰোঁ কিন্তু মোদী ডাঙৰীয়াই ভাৰতৰ ওপৰত মানুহৰ ধাৰণা বদলাই দিলে আগতে ভাৰতক সকলোৱে এখন চব ষ্টেট বুলি ভাবিছিল যে যোনে আহি যি কৰিব পাৰে কৰিব পাৰে কিন্তু ভাৰতীয়সকলে বিবৃতি দিব বিতৰ্ক কৰিব কিন্তু ভাৰতীয়ই কেতিয়াও উত্তৰ দিব নোৱাৰে কিন্তু মোদী ডাঙৰীয়াই বুজাই দিলে যে ভাৰতত যদি কোনোবাই আক্ৰমণ কৰে ভাৰতে দুগুণ প্ৰত্যাক্ৰমণ কৰিব আৰু যেতিয়াৰ পৰা আপোনালোকে দেখিছে যে পাকিস্তানৰ ওপৰত মোদী ডাঙৰীয়াই চাৰ্জিকেল ষ্ট্ৰাইক কৰিলে আকাশৰ পৰা বোমা পেলালে নিজে নিজে ভাৰতত সন্তাসবাদীৰ আক্ৰমণবোৰ বন্ধ হৈ গ'ল আজি দহ বছৰ দুই হাজাৰ চৈধ্যত মোদী প্ৰধানমন্ত্ৰী হ'ল ঊনৈছত পাকিস্তানৰ ওপৰত আমি বোম পেলালো আজি পাঁচ বছৰ কতো সৰু ঘটনা এটাও আমাৰ ভাৰতৰ বুকুত নাই অসমৰ কথা চিন্তা কৰক আজিৰ পৰা পাঁচ বছৰ ছয় বছৰ সাত বছৰ আগলৈকে কোনোবা বছৰত কোনোবা এটা দিন নহয় কোনোবা দিনা ক'ৰবাত বোমা ব্লাষ্ট হ'বই ক'ৰবাত গ্ৰেনেড আক্ৰমণ হ'বই কৰবাত নহয় কৰবাত সন্তাসবাদীৰ আক্ৰমণ চলিবই কেতিয়াবা কোকৰাঝাৰত কেতিয়াবা ওদালগুৰিত কেতিয়াবা উজনি অসমত কেতিয়াবা ডিফু হাফলঙত কিন্তু আজি যোৱা চাৰিটা পাঁচটা বছৰ ধৰি আমাৰ অসমত ইমানেই বেছি শান্তি যে মানুহে এতিয়া পাহৰি গ'ল যে আমাৰ এদিন অসমখনৰ কি পৰিৱেশ আছিল আজি যদি আমি চাওঁ আমাৰ অসমত বন্ধ নাই অলপ পিছত গৈ লৈ ল'ম হ'ব বাবা বন্ধ নাই ধৰ্ণা নাই পিকেটিং নাই আন্দোলন নাই আমাৰ অসমত এতিয়া এক প্ৰকাৰ সাধাৰণ মানুহে নিজৰ জীৱন আৰু জীৱিকা দুয়োটাই সুন্দৰভাৱে সুন্দৰভাৱে আজি তেওঁলোকে নিৰ্বাহন কৰিব পাৰিছে বড়ো আন্দোলন আছিলে আজি বড়ো আন্দোলনৰ সমাধান হ'ল ৰাইজে বড়ো ৰাইজে নিজেই ক'লে যে এতিয়া আৰু আমাক অসমখন ভাগ ভাগ কৰিব নালাগে আমি অসমৰ মানুহৰ মাজতেই থাকিম কাৰ্বি আংলঙত শান্তি আহিলে উত্তৰ কাছাৰ পাহাৰত শান্তি আহিলে চাওঁতে চাওঁতে অসমৰ যিমান সমস্যা আছিল মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হোৱাৰ পিছত এটা এটাকৈ সমস্যাসমূহ সমাধান হ'ল মই মুখ্যমন্ত্ৰী হোৱাৰ পিছত মই নিজে দেখিছো যে সাত হাজাৰতকৈও বেছি ডেকা লৰা ছোৱালী যোনে হাতত তুলি লৈছিল তেওঁলোকে ৰাষ্ট্ৰ জীৱনৰ মূল সুঁতিলৈ উভতি আহিল আজি আমাৰ অসমত বন্দুকো নাই গুলী বাৰুদো নাই যি অসমীয়াই বহুত দিন মই ডাঙৰ হোৱাৰ পৰা আজিলৈকে আমি বহাগ বিহু গুলীত শব্দৰ মাজত পাতিছিলোঁ বোমা বিস্ফোৰণ গ্ৰেনেড আজি অসমীয়াই বিহু পাতে কুলি কেতেকীৰ মিঠা মাতত বন্দুকৰ শব্দৰ মাজত নহয় অসমখনত চাওঁতে চাওঁতে কিমান পৰিৱৰ্তন আহিল আজি আপোনালোকে চাওক আমি ডাঙৰ হোৱাৰ পৰা মোৰ বয়স ফিফটি ফাইভ ইয়াৰ্ছ হ'ল মই কেতিয়াও কোনো প্ৰধানমন্ত্ৰীক দেখা নাই যে ছাব্বিছ বাৰ সাতাইছ বাৰ অসমলৈকে আহা মোদী অসমলৈ অহাটো যেন কোনো নিউজে নহয় আগতে প্ৰধানমন্ত্ৰী আহিব এবছৰ আগৰ পৰা মনমোহন সিং অসমৰ ৰাজ্যসভাৰ সাংসদ আছিলে সৰ্বমুঠ পাঁচ বছৰত তেওঁ তিনিবাৰ আহিছিল এবাৰ ৰাজ্যসভাৰ নমিনেশ্যন দিব আৰু দুবাৰ তেওঁ অসম ভ্ৰমণত আহিছিল মোদী অসমৰ নহয় মোদী গুজৰাটৰ মোদী অসমত কিমানবাৰ আহিলে ছাব্বিছ বাৰ অসম ভ্ৰমণ কৰিলে এতিয়ালৈকে যোৱাবাৰকে ধৰি সাতাইছ বাৰ ইলেকশ্যনৰ কামত যদি দহ বাৰ আমি মাইনাছ কৰি দিওঁ তেওঁ অসমত আহিলে এতিয়ালৈকে সোতৰবাৰ কাজিৰঙাত কোনোবা প্ৰধানমন্ত্ৰী ৰাতি থকা আমি কোনেও আগত শুনা নাই কোনোবাই মোক কয় যে এসময়ত বোলে জৱাহৰলাল নেহৰু আহিছিল আমি দেখাও নাই হয়তো আহিছিল কিন্তু নেহেৰুৰ পিছত আৰু কিমান প্ৰধানমন্ত্ৰী আহিলে আজিলৈকে কোনো এজন প্ৰধানমন্ত্ৰীয়ে কাজিৰঙাত এনিশাও থকা নাছিল কিমান প্ৰধানমন্ত্ৰী হ'ল বোলে অসমৰ বিহুৱানখন সকলো অসমীয়াই গৌৰৱ অনুভৱ কৰে কেতিয়াবা দিল্লীত বহাগৰ বিহুৰ দিনাখনেই গাত বিহুৱানখন লওঁ তেনেকুৱা প্ৰধানমন্ত্ৰীটো আমি কোনেও দেখা নাই কিন্তু মোদী নিজে ভেকচিন ল'ব যোৱাৰ সময়তো অসমীয়া বিহুৱানখনেই তেওঁ ডিঙিত ওলমাই ৰাখে সাধাৰণতে কি মই যদি আজি ভেকচিন ল'ব যাওঁ মই গুজৰাটৰ গামোচাখনো কিয় গাত ল'ম মই খুব বেছি অসমীয়া গামোচাখন ল'ম মই অসমীয়া মানুহ তেওঁ গুজৰাটৰ মানুহ গুজৰাটৰ গামোচাখন ডিঙিত ল'ব লাগে কিন্তু মোদীৰ ভেকচিন লোৱা ফটোখন আজি আপুনি গুগল কৰি চাব ভেকচিন লোৱা ফটোখনো মুখত মাস্ক আৰু গামোচাখন হৈছে ডিঙিত আমাৰ অসমীয়া বিহুৱানখন এমেৰিকা জাপান য'তে যায় কোনোবাই যদি তেওঁক বিহুৱানখন দিলে লগে লগে তেওঁ ডিঙিত ল'ব আৰু তাৰ পৰা খুলি নথয় আজি এক প্ৰকাৰ অসমীয়া বিহুৱানৰ নৰেন্দ্ৰ মোদী ব্ৰেণ্ড এম্বেচৰ হৈ গ'ল এতিয়া ভাৰতত বহুত মানুহে আজিকালি টিভিত দেখিব বহুত মানুহে গামোচা পিন্ধি থাকে বহুত মানুহে গামোচা পিন্ধে অকল আগতে আমি এপ'ল' হস্পিটেলত গ'লে ক'ৰবাত গ'লে গামোচা পিন্ধিলে গম পাওঁ ই অসমীয়া বুলি এতিয়া গামোচা পিন্ধিলে অসমীয়া হ'ব বুলি গেৰেণ্টি নাই নৰ্থ ইণ্ডিয়াৰ গুজৰাটৰ মেক্সিমাম মানুহে মোদীক দেখি দেখি আজি গালি গামোচা পিন্ধে এটা অসমীয়াৰ ব্ৰেণ্ড এম্বেচেডৰ টাইপ হৈ গল আৰু অসমৰ কিমান কাম হ'ল যোৱা পাঁচটা বছৰত তাৰ হিচাপ নিকাচ কৰি লাভ নাই মই মাত্ৰ এটা কথা কম আমাৰ গুৱাহাটীত বহুত লৰা ছোৱালী দিল্লীত যায় কলিকতাত থাকে বেংগালুৰু মাদ্ৰাছ এটা মাত্ৰ সুধিলে গম পাব যে পাঁচ বছৰ আগত অসমক যেনেকে চাইছিল আজি ভাৰতৰ মানুহে অসমক তেনেকে নাচাই বহুত সন্মানৰ চকুৰে চায় যে অসম বুলি ক'লেই দহটা প্ৰশ্ন সুধিব গাড়ীত যদি কোনোবাই যায় দিল্লীত আপ কাহে আয়ে হে আছামে আয়ে হে আৰে আছামছে আই হে আছাম চি এম কোন হে কাজিৰঙা কাহ হে চাই পাটি আছাম মে মিলা হে দছটা প্ৰশ্ন লগে লগে সোধা আৰম্ভ কৰি দিব তাৰমানে আগৰ অসমতকৈ এতিয়া অসমৰ প্ৰতিচ্ছবি বদলিছে আগতে অসম আহিলে কব আৰে উহাতো আলফা হে কে যা চক্টা হে উাতো বম হে উতো গুলী বাৰুদ হে এতিয়াতো কোনেও একো নকয় এখন সাধাৰণ শান্তিপ্ৰিয় আৰু সুন্দৰ ৰাজ্যলৈ আমাৰ অসমখন পৰিৱৰ্তন হৈ আহি আছে যোৱা ছমাহ আগতে যেতিয়া টাটাই চেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী লগোৱাৰ কথা আহিলে চেমি কণ্ডাক্টৰ মানে কি মোবাইল হওক গাড়ী হওক চবতে এটা চিপছ থাকে আৰু সেই চিপ্ছটো নহ'লে গাড়ী নচলে মোবাইল নচলে আমাৰ আমাৰ মানুহৰ যেনেকুৱা হাৰ্ট তেনেকুৱা গাড়ী মোবাইলত এটা চিপ্ছ থাকে সেই চিপ্ছটো ভাৰতত বনোৱা কথা আহিলে টাটাই ক'লে যে আমি ভাৰতত দুটা ফেক্টৰী লগাম মই গম পালোঁ মই তেওঁলোকৰ লগত কথা পাতিলোঁ যে এটা ফেক্টৰী অসমত লগাম প্ৰথমতেতো যে অসমত কেনেকৈ হ'ব লাহেকৈ মই যেতিয়া টাটাৰ ডাঙৰ বিষয়াসকলক লগ কৰিলো তেওঁলোকে লগে লগে ক'লে যে ঠিক আছে অসমটো ভাল ডেষ্টিনেশ্যন ইয়াৰ পৰা ছিংগাপুৰলৈকে আমি ফটক কৰি পঠাব পাৰিম কোনো এবাৰো নুসুধিলে যে অসমত আলফা আছেনে নাই এতিয়া অসমত কিবা